জল জীবন, ঘরে ঘরে বিশুদ্ধ পানি, 2024ৰ ভিতৰত 100% খোৱা পানী যোগানৰ লক্ষ্য। মন্ত্ৰীৰ দাবী কাম সম্পূৰ্ণ হৈছে 80%। সময়তকৈ আগতে কাম শেষ কৰাৰ দাবী চৰকাৰৰ। সাফল্য জাহিৰ কৰি ছ'চিয়েল মিডিয়াত শ্বেয়াৰ নলেৰে পানী যোগানৰ ধুনীয়া দৃশ্য, কাগজে কলমে হিচাপ আৰু ফেচবুকৰ ফটো ভিডিঅ' চালে ভালেই লাগে। পিছে চৰকাৰী কেমেৰাত বহু ছবি বাদ পৰি যায়। এই ছবিবোৰে এটা কথাকে প্ৰতিপন্ন কৰিছে যে জলজীৱন আঁচনিৰ নল আছে, জল নাই। জলজীৱন আঁচনিৰ এয়াই হৈছে বাস্তৱ ছবি। পিছে জলজীৱন আঁচনিৰ ফোপোলা স্বৰূপটো নগ্ন কৰাৰ আগতে চাই লওক এই দৃশ্য। এয়া তিতাবৰৰ নাওপেটা অঞ্চলৰ দৃশ্য। গাঁওখনৰ মহিলাসকলে কেনেদৰে পানী সংগ্ৰহ কৰিছে দেখিলে উকালি আহিব আপোনাৰ। এখন মজিয়াৰ পৰা পৰি থকা পানী কলপাতেৰে পৰিবলৈ দি কলহ বাল্টিত ধৰিছে মহিলাসকলে। এইটো এটা চৰকাৰী পানী যোগান আঁচনিয়েই, কিন্তু পানী পাই মজিয়াৰ পৰা, নাই কোনো নল, নাই পানী ধৰাৰ অন্য কোনো ব্যৱস্থা। খেলাই পৰা লেতেৰা মজিয়াৰ পৰা এনেদৰেই পানী ধৰি খাইছে তিতাবৰৰ নাওপেটা অঞ্চলৰ ৰাইজে। ঘৰে ঘৰে বিশুদ্ধ পানী শ্লোগান দিয়া চৰকাৰে কেতিয়া দেখিব এই দৃশ্য? চৰকাৰৰ জয়ধুলৰ বিপৰীতে জলজীৱন আঁচনি প্ৰকৃততেই প্ৰহসনত পৰিণত হৈছে অসমত। আমাৰ বহুত কষ্ট হৈছে, আজি 5 বছৰ মানে পানী আমি খাবলৈ পোৱা নাই। এনেকে কলপাত দি পানী মানে নিওঁ। আঁচনিৰ আৰম্ভণিতে পানী ওলায়, কিন্তু কিছুদিনৰ পিছৰ পৰাই নলৰ জল শুকাই যায়। ৰাজ্যৰ চুকে কোণে সুলভ এই দৃশ্য। এয়া মৰিগাঁও দৃশ্য। ঘৰে ঘৰে নল লগাইছে ঠিকেই, পিছে জলৰ বাবে হাহাকাৰ জনতাৰ। এতিয়াও বহু আঁচনিৰ কামেই আৰম্ভ নহ'ল মৰিগাঁও জিলাত, ফলত মৰিগাঁৱত প্ৰহসনত পৰিণত হৈছে জলজীৱন মিছন আঁচনি। নলৰ পৰা যদি জলেই নোলায় কি কৰিব জনতাই, সেয়া দেখুৱাইছে হোজাইৰ একাংশ লোকে। জলজীৱনৰ নল কৰিছে কাপোৰ শুকোৱা দ্বাৰ। হোজাইত জলজীৱন মিছনৰ কাম দেখিলে চকু কপালত উঠিব আপোনাৰ। এই দৃশ্য হোজাই উত্তৰ বিদ্যানগৰ পানী যোগান আঁচনিৰ। আঁচনিটোৰ পৰা ঘৰে ঘৰে পানী দিবলৈ সংযোগ কৰা হৈছে পাইপ। পিছে পাইপৰ পৰা পানী নিৰ্গত নোহোৱাত এতিয়া ৰাইজে পাইপত যদি কাপোৰ শুকুৱাইছে, আকৌ ক'ৰবাত ৰছীৰে পাইপবোৰ বান্ধি ৰাখিছে। এই আঁচনিখন, উত্তৰ বিদ্যানগৰ যিটো আঁচনিখন ৰূপায়ণ কৰা হৈছে, এইটোৰ ওপৰত বৃহৎ তদন্ত হ'ব লাগে আৰু ঠিকাদাৰৰ ওপৰত বিহিত ব্যৱস্থা, আইনী প্ৰক্ৰিয়াত বিহিত ব্যৱস্থা ল'ব লাগে। ইফালে আঁচনিৰ পৰা অহা মূল পাইপৰ আকাৰো নিৰ্ধাৰিত কৰা আকাৰতকৈ সৰু। যিমান দকৈ পাইপবোৰ পুতিব লাগিছিল সিমান দকৈ পাইপবোৰ নিদিয়াত এতিয়া পাইপবোৰ পথৰ কাষতেই উন্মুক্ত হৈ আছে। ৰাইজৰ অভিযোগ, জলজীৱন মিছন ঠিকাদাৰসকলৰ বাবে হৈ পৰিছে ধন জীৱন মিছন। চৰকাৰৰ অভিলাষী জলজীৱন আঁচনিৰ নামত কি চলিছে অসমত? ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী যোগান ধৰাৰ বাবে জলজীৱন মিছনৰ দৰে অভিলাষী আঁচনি চৰকাৰে গ্ৰহণ কৰিছিল যদিও সেয়া যেন এতিয়া পৰিণত হৈছে বগা হাতীত, যাৰ ফলত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া পৰিস্থিতি মৰিগাঁৱত। নল পুতিয়েই জল দিয়া বুলি আত্মসন্তুষ্টি লৈ আছে চৰকাৰে। ইফালে লখিমপুৰৰ জলজীৱন আঁচনিৰ পানীৰ টেংকিত ওলাইছে সুৰাৰ বটল। বিহপুৰীয়া উপসংমণ্ডলৰ জলজীৱন আঁচনি হৈ পৰিছে সুৰাপাইৰ আড্ডাস্থলী, যাৰ বাবে টেংকিত পানীৰ পৰিৱৰ্তে ওলাইছে সুৰাৰ বটল। টেংকিত জল নাই বাবেই জলযোগৰ ব্যৱস্থা কৰিছে সুৰাপাইয়ে। আমি এতিয়া এটাই বিচাৰোঁ, আমি চৌহানীবাসী ৰাইজে আমি এটাই বিচাৰোঁ যে আমি ইয়াত মানে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰোঁ। ইয়াত কোটি কোটি টকা খৰচ কৰাৰ পাছত জলজীৱন আঁচনিৰ পাইপেৰে এটুপি পানী নোলাল। পাইপ বহুৱালে ঠিকেই, কিন্তু আজিলৈকে ৰাইজে নাপালে জলজীৱন আঁচনিৰ পানী। ক'ৰবাত যদি বিসংগতিয়ে দেখা দিছে, আন ক'ৰবাত আঁচনি ৰূপায়ণৰ নামত দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে। অভিযোগ মতে বিহপুৰীয়া উপসংমণ্ডলৰ মুঠ 513টা আঁচনিৰ অধিকাংশই আজিও সম্পূৰ্ণ নকৰিলে ঠিকাদাৰে। শিৱসাগৰৰ মেৰবিল চাংমাই গাঁৱত 41 লাখ টকা ব্যয়েৰে জলজীৱন মিছন আঁচনিৰ অধীনত নল স্থাপন কৰাৰ এবছৰ হৈ গ'ল, কিন্তু আজি পৰ্যন্ত আঁচনিখনৰ পৰা ৰাইজে লাভ নকৰিলে এটোপালো পানী।
এতিয়া এবছৰে অব্যৱহৃত হৈ থকা নল তথা পাইপসমূহ ঠায়ে ঠায়ে অপতৃণে আৱৰি ধৰিছে। ঠায়ে ঠায়ে ভাঙি ছিগি চীন মোকাম নাইকিয়া হৈছে, কিন্তু কাণসাৰ নাই শিৱসাগৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ। বহু নলেৰে পানী ওলাইছে, কিন্তু সেয়া পানী নহয় যেন বৰবিহে। টিয়কত খোৱাপানীৰ নামত বৰবি সেৱন কৰিছে সাধাৰণ জনতাই। মৰিয়নী সমষ্টিৰ অধীনৰ কলিয়াপানী আদৰ্শ গাঁৱৰ এইটো পানী যোগান আঁচনি। প্ৰায় 400 পৰিয়ালক জল যোগান ধৰা এইখন জলজীৱন আঁচনিৰ খোৱাপানীৰ অৱস্থা চাওক। ঘোলা পানীত পোক শেলাই ৰিচামনি, খোৱাটো বাদেই দিয়ক, আন কামতো ব্যৱহাৰ কৰিব নোৱাৰে এই পানী। গহপুৰৰ দফুলাগড় চাহ বাগিচাৰ অফিচ লাইনৰ 7 নম্বৰ ৱাৰ্ডত জলজীৱন আঁচনিৰ পৰা মাত্ৰ এসপ্তাহ পানী পালে ৰাইজে। তাৰপিছত যোৱা 2-3 মাহ ধৰি পানী নাই, ফলত ক্ষোভত জাঙুৰ খাই উঠিছে বাগানৰ শ্ৰমিক। ইপিনে বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী জটীয়া ভাংগা গাঁৱত যোৱা এবছৰে নিৰ্মাণ সম্পূৰ্ণ হোৱা নাই জলজীৱন আঁচনিৰ টেংকী। টেংকী নিৰ্মাণ কৰাৰ নামত পূৰ্বৰ আঁচনিখন বন্ধ কৰি নতুনকৈ দায়িত্ব দিয়া হৈছিল অন্য ঠিকাদাৰক, কিন্তু কামৰ গতি ইমানেই লেহেমীয়া যে দেখি দেখি আমনি লাগিছে ৰাইজৰ। লখিমপুৰ, গহপুৰ, হোজাই, মৰিগাঁও, তিতাবৰ, বাইহাটা চাৰিআলি, মঙলদৈ আৰু শিৱসাগৰৰ সংবাদদাতাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।